आत्मसहायक गोटर महिला सरकार नतुनको एक सिद्धांत ग्रहण कर दस हजार सलनी कि एक लाख दस हजार टका लाभ कर जिस निकी सेल्फ हेल्प ग्रुपर महिला से आत्मसहायक गोटर सदस्य आए सब कि एक लाख दस हजारको टका लाभ कर दस हजार सलनी तो आपको लाभ कर मंत्री पीयूष हाजरिका घोषणा करते तो मंत्री पीयूष हाजरिका कि घोषणा करें सभी विषय प्रथम जानि लो এবার এক লাখ দশ হাজারকৈ টকা দিম আৰু আপোনালোকে অতি সোনকালে পাব মাত্ৰ কেইটামান দিন ধৈৰ্য ধৰক আজি মহিলাসকলক আমি আত্মসহায়ক গোটৰ টকা দিছোঁ আৰু দিম যোৱা বছৰ পঁচিছ হাজাৰকৈ দিছিলোঁ কংগ্ৰেছে পাঁচ হাজাৰকৈ টকা দিছিলে আমি যোৱাবাৰ পঁচিছ হাজাৰকৈ টকা দিছিলোঁ এইবাৰ এক লাখ দহ হাজাৰকৈ টকা দিম আৰু আপোনালোকে অতি সোনকালে পাব মাত্ৰ কেইটামান দিন ধৈৰ্য ধৰক নিজৰ নিজৰ একাউণ্টত এইবাৰ এহেজাৰ টকা পাব তাৰ ওপৰত একোজনী মহিলাই এঘাৰ হাজাৰকৈ পাব আৰু আত্মসহায়ক গোটটোৱে কিমান পাব টোটেল কৰি দিলে এক লাখ দহ হাজাৰ পাব এয়া আমাৰ প্ৰতিশ্ৰুতি এই প্ৰতিশ্ৰুতি পালন কৰিম যে নহওক আপোনালোকে নিশ্চয় দেখা পালে মন্ত্ৰী পীয়ূষ হাজৰিকাই কিন্তু ঘোষণা কৰিছে যে গোটৰ যিসকল মহিলা আছে সেইসকলক এক লাখ দহ হাজাৰ টকা দিয়া হ'ব কিন্তু ইয়াতে মন কৰিবলগীয়া এটা কথা হ'ল যে আপোনালোকে কিন্তু ডাইৰেক্ট এজন মহিলাই এক লাখ দহ হাজাৰ টকাটো লাভ নকৰে তো কেনেকৈ লাভ কৰিব কি কৰিব লাগিব সকলো বিষয়বস্তু কম লগতে আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব বা ইয়াতে কিন্তু আবেদন কৰিবলৈ হ'লে কিছুমান ক্ৰাইটেৰিয়া আছে যিসমূহ নেকি আপোনালোকে ফুলফিল কৰিব লাগিব তাৰপিছতে আপোনালোকে আবেদন কৰিব পাৰিব জাষ্ট আপুনি যদি গোটৰ মহিলা হয় তথাপিও কিন্তু আপোনালোকে আবেদন কৰিব নোৱাৰিব যদি আপোনালোকে এই ক্ৰাইটেৰিয়াসমূহ ফুলফিল নকৰে যে নহওক প্ৰথমতে মন্ত্ৰী পীয়ূষ হাজৰিকাই কি কৈছে সেই কথাখিনি মই আপোনালোকক ক্লিয়াৰ কৰি দিওঁ তেখেতে কৈছে যে প্ৰত্যেকটো গোটত এক লাখ দহ হাজাৰকৈ টকা দিয়া হ'ব অৰ্থাৎ এজন মহিলাকে কিন্তু এক লাখ দহ হাজাৰ টকাটো দিয়া নহয় প্ৰত্যেকটো গোটত এক লাখ দহ হাজাৰ টকা দিয়া হ'ব ধৰক আপোনালোকৰ গোটত টোটেল সদস্য আছে এঘাৰজন আৰু এঘাৰজন মহিলাক যদি দহ হাজাৰকৈ টকা দিয়া হয় টোটেল এটা গোটত টকা যাব এক লাখ দহ হাজাৰ আৰু এই এক লাখ দহ হাজাৰ টকাৰ কথাই কিন্তু মানে মন্ত্ৰী পীয়ূষ হাজৰিকাই ঘোষণা কৰিছে বা উল্লেখ কৰিছে টকাৰ ওচৰত আপুনি নিশ্চয় বুজি পাইছে যে আপোনালোকে এই এক লাখ দহ হাজাৰটো কেনেকৈ লাভ কৰিব কিন্তু এটা মন কৰিবলগীয়া কথা যে এই যি আঁচনিৰ কথা উল্লেখ কৰা হৈছে যে গোটৰ মহিলাসকলক দহ হাজাৰকৈ টকা দিয়া হ'ব এই দহ হাজাৰকৈ টকা প্ৰায় আজিৰ পৰা প্ৰায় একবছৰমান আগৰ পৰা মই শুনি আছোঁ যে দহ হাজাৰ টকা দিব তাৰপিছত পঁচিছ হাজাৰ দিব কিন্তু এতিয়ালৈকে দিয়া হোৱা নাই বা এতিয়ালৈকে ফৰ্ম কৰক তেওঁ নাই যে নহওক এইটো চৰকাৰৰ কথা চৰকাৰে কেতিয়া ফৰ্ম দিব কেতিয়া টকা দিব মই সেই বিষয়ে মানে নাযাওঁ যে নহওক এতিয়া কথা হ'ল যদি আপোনালোকে আবেদন কৰিব বিচাৰে আপুনি যদি গোটৰ সদস্য হয়ও তথাপিও আপোনালোকে যদি আবেদন কৰিব বিচাৰে কিছুমান মানে নীতি নিয়ম আছে যিসমূহ নেকি আপোনালোকে পালন কৰিব লাগিব যেনেকুৱা যিসকল নেকি জেনেৰেল কাষ্টৰ মহিলা আছে সেইসকলৰ যদি তিনিটাতকৈ বেছি সন্তান আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এপ্লাই কৰিব নোৱাৰিব আৰু অ' বি চি আৰু এছ টিসকলৰ বাবে দিছে আপোনাৰ চাৰিটাকৈ চাৰিজনতকৈ যদি বেছি সন্তান থাকে তেনেক্ষেত্ৰত আপোনালোকে আবেদন কৰিব নোৱাৰিব এনেকুৱা কিছুমান নীতি নিয়ম বান্ধি দিছে ইয়াৰ লগতে আৰু কিছুমান নীতি নিয়ম আছে তো আশা কৰিছোঁ আপুনি নিশ্চয় জানিব পাৰিলে যে আচলতে কোনসকল মহিলাই কেনেকৈ এই এক লাখ দহ হাজাৰ টকাটো লাভ কৰিব যেতিয়া নেকি ফৰ্মটো দিয়া হ'ব যে আপোনালোকে কেনেকৈ যেতিয়া নেকি ইয়াৰ আবেদন প্ৰক্ৰিয়া ফৰ্মটো দিয়া হ'ব মই তেতিয়া আপোনালোকক ভিডিঅ' বনাই দিম গতিকে আপোনালোকে ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে পেজটো ফ'ল' কৰি শ্বেয়াৰ মাৰিবলৈ পাৰ নাযাব।